উপৰিও 209খন বিদ্যালয় যিখিনি বিদ্যালয়ত 75 বছৰ সম্পূৰ্ণ হৈছে আৰু সেই বিদ্যালয়খিনিত এনৰোলমেন্ট যথেষ্ট ভাল সেই বিদ্যালয়খিনিক আৰু ভাল কৰিবৰ কাৰণে তাত 3 কোটিকে টকা আমি ব্যয় কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছো এতেকে গুণোৎসৱৰ আউটকাম হিচাপে আমি আন্তঃগাঁথনি উন্নয়নত কাম কৰিছো অধ্যক্ষ মহোদয় তেখেতে এটা সুনিৰ্দিষ্ট প্ৰশ্ন কৰিছে পিউপিল টিচাৰ ৰেচিঅ লৈ পেলে সেই কথাটো মই জনাই দিব বিচাৰো যে এই পিউপিল টিচাৰ ৰেচিঅ সঠিক কৰাৰ কাৰণে অসম চৰকাৰে যোৱা চৰকাৰৰ মানে একেবাৰে শেষ পৰ্যায়ত আহি এখন আইন বনাইছিল টিচাৰ ট্ৰান্সফাৰক লৈ পেলে আৰু তাৰ কাৰণে আমাৰ চৰকাৰখনে এটা হিউমেন ৰিসোৰ্স মেনেজমেন্ট সিস্টেম প্ৰস্তুত কৰি উলিয়ালে যিটো পোৰ্টেলত সকলোবিলাক শিক্ষকে তেওঁলোকৰ নাম পঞ্জীয়ন কৰিব নতুন বছৰটোৰ আৰম্ভণিৰ পৰা আমি ট্ৰান্সফাৰ কৰা আৰু ৰেশনালাইজ কৰা অৰ্থাৎ য'ত বেছি শিক্ষক আছে তাৰ পৰা কম শিক্ষক থকা অঞ্চললৈ বদলি কৰি সেই খালি পদসমূহ পূৰণ কৰাৰ প্ৰক্ৰিয়াটো নতুন বছৰৰ প্ৰথম সপ্তাহটোৰ পৰাই আমি আৰম্ভ কৰিম বুলি আজি সদনক মই জনাইছো